নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল ইউনিক সায়েন্স টিউটৰিয়েললৈ মই পংকজ ৰবি সো ইতিমধ্যে আমি ডিসকাস কৰিছোঁ ইয়াৰ আগৰ ভিডিঅ'টোত মোচন ইন এ প্লেন চেপ্টাৰ 2 ফাৰ্ষ্ট লেকচাৰটোৰ ওপৰত য'ত আমি ডিসকাস কৰিছোঁ স্কেলাৰ আৰু ভেক্টৰ কোৱান্টিটিৰ ওপৰত সো আমি আজি ডিসকাস কৰিম টাইপছ অফ ভেক্টৰছৰ ওপৰত সো টাইপছ অফ ভেক্টৰ বুলি ক'লে জেনেৰেলি আমি দুটা কেটেগৰিজ আমি ভাগ কৰিছোঁ দ্যাট ইজ পোলাৰ ভেক্টৰছ এণ্ড এক্সিয়েল ভেক্টৰ নাও পোলাৰ ভেক্টৰ যদি আমি কনসিডাৰ কৰোঁ সো পোলাৰ ভেক্টৰ কাক কয় দ্য ভেক্টৰছ which have a starting point or a point of application is simply called what? Polar vectors. ঠিক আছে সো এই ক্ষেত্ৰত মই যদি এটা এক্সাম্পল কনসিডাৰ কৰোঁ সাপোজ মই কনসিডাৰ কৰিছোঁ কি এখন কাৰ আছে ঠিক আছে এখন কাৰ আছে সো কি কৈছোঁ কনসিডাৰ এ কাৰ মুভিং ইন এ সাৰ্টেন ডাইৰেকশন সাপোজ ইষ্টত গৈছে ইষ্ট ডাইৰেকশনত মুভ কৰিছে ঠিক আছে সো কি বতলে সাপোজ ই মই কনসিডাৰ কৰিছোঁ ই 1 কিলোমিটাৰ ডিসটেন্স এটা কভাৰ কৰিছে কিমান কৈছে এলং ইষ্টত ঠিক আছে সো সেই ক্ষেত্ৰত এই গাড়ীখনৰ যোনটি মই ডিসপ্লেসমেন্ট ক্যালকুলেট কৰোঁ সো ডিসপ্লেসমেন্ট কি হ'ব সিম্পলি ডিসপ্লেসমেন্ট অফ দা কাৰ সিম্পলি কি হ'ব 1 কিলোমিটাৰ এলং হোৱাট এলং ইষ্ট বা ডিউ টু কি ইষ্ট সো এই ক্ষেত্ৰত কি হ'ব দা ডাইৰেকশন অফ দা ডিসপ্লেসমেন্ট অফ দা কাৰ ইজ কি হ'ব এণ্ড ইটস ডাইৰেকশন অফ দা মোশন আৰ এলং হোৱাট ইন দা সেম ডাইৰেকশন যোনফালে মুভ কৰিছে মই কি কৈছোঁ চোৱা ভালকৈ শুনিবা দা ডাইৰেকশন অফ দা ডিসপ্লেসমেন্ট অফ দা কাৰ ওকে কোনফালে এলং ইজ নট জানো দা ডাইৰেকশন অফ দা ডিসপ্লেসমেন্ট অফ দা কাৰ এণ্ড ইটস ডাইৰেকশন অফ মোশন আৰু কি ইন দা সেম সো দ্যাট ইজ কি এলং ইষ্ট হয়নে মই আকৌ কৈছোঁ এটা এক্সাম্পল বেলেগে চোৱা সাপোজ এ কাৰ ইজ মুভিং ইষ্টৱাৰ্ড উইথ এ স্পীড অফ হোৱাট এইবুলি স্পীড বুলি কনসিডাৰ কৰিছোঁ সাপোজ মই ভি ডি ৰিপ্ৰেজেণ্ট কৰিছোঁ সাপোজ 10 মিটাৰ পাৰ সেকেন্ড ঠিক আছে সো তাৰ যদি মই ভেলোসিটি বুলি কনসিডাৰ কৰোঁ ভেলোসিটি অফ দা কাৰ ইজ হোৱাট মই প্ৰথমতে কি কৈছোঁ শুনিবা মই কৈছোঁ যে সাপোজ এ কাৰ ইজ মুভিং ইষ্টৱাৰ্ড উইথ দ্য স্পীড অফ হোৱাট 10 মিটাৰ পাৰ সেকেন্ড এতিয়া নেক্সট কি কৈছোঁ শুনিবা সো দ্য ভেলোসিটি অফ দা কাৰ সো ভেলোসিটি অফ দা কাৰ ইজ হোৱাট 10 মিটাৰ পাৰ সেকেন্ড এতিয়া কি লাগিব এটা ডাইৰেকশন লাগিব সেই ডাইৰেকশন মই অলৰেডি কৈ দিছিলোঁ যে কি কৈছোঁ সাপোজ এ কাৰ ইজ মুভিং ইষ্টৱাৰ্ড সো এইটো কি হ'ব এলং ইষ্ট হয়নে ঠিক আছে সো সেই ক্ষেত্ৰত এই দুটা এক্সাম্পল আমি কি ক'ব বিচাৰিছোঁ যে the displacement and the velocity of the body have the same direction as the direction of the what motion of the body so such quantities is simply called what polar vectors মই ইয়াত কি ক'ব বিচাৰিছিলোঁ যে যোনটো ডাইৰেকশ্যনত আছে সেম ডাইৰেকশ্যন সেইকাৰণে মই প্ৰথমতে কৈছোঁ the vectors which have a starting point and a point of application simply এটা নিৰ্দিষ্ট ডাইৰেকশ্যনত মুভ কৰিছে দ্যাট ইজ এলং ইষ্ট সো মই যদি এক্সাম্পল কি ক'লোঁ দুটা কনসিডাৰ কৰিছিলোঁ এটা কি ডিসপ্লেসমেন্ট হয় নাই ভেলোসিটি বা কি হ'ব লিনিয়াৰ মোমেন্টাম বা কি হ'ব ফোৰ্স ক্লিয়াৰ এটা যদি মই এক্সিয়েল ভেক্টৰ কনসিডাৰ কৰোঁ এক্সিয়েল ভেক্টৰ কাক কয় এ ভেক্টৰ কোৱান্টিটি হুজ ডাইৰেকশন ইজ এলং আগতে কি আছিল এলং মানে যোনফালে আছে সেইফালে ন ইন দ্য সেম ডাইৰেকশন হয় নাই আমি কি কৈছিলোঁ এইখিনি ইন দ্য সেম ডাইৰেকশন অলৰেডি কৈ গৈছোঁ সেম ডাইৰেকশন এটা এক্সিয়েল ক্ষেত্ৰত কি হ'ব দ্য ভেক্টৰ কোৱান্টিটি হুজ ডাইৰেকশন ইজ এলং দ্য এক্সিছ অফ ৰোটেশ্যন অফ দ্য বডি নাও হোৱাট ইজ কল্ড এক্সিছ অফ ৰোটেশ্যন অফ দ্য বডি মই এতিয়া কি কৈছোঁ সাপোজ কনসিডাৰ সাৰ্কুলাৰ ডিস্ক এখন কনসিডাৰ কৰিছোঁ ঠিক আছে সাৰ্কুলাৰ ডিস্ক এখন কনসিডাৰ কৰিছোঁ ওকে ই কি হৈছে ৰোটেট কৰি আছে দিছ ডাইৰেকশন দ্যাট মিন্স কি এণ্টি ক্লকৱাইজ ডাইৰেকশনত ৰোটেট কৰি আছে তাৰ এই একডাল ফিক্স এক্সিছ কনসিডাৰ তাকে কি হৈছে এক্সিছ অফ ৰোটেশ্যন একদম সৰু এক্সাম্পল যদি আমি এক্সিছ অফ ৰোটেশ্যন একদম সৰু এক্সাম্পল যদি আমি কনসিডাৰ কৰোঁ সাপোজ আমাৰ দৰ্জা এখন আছে দৰ্জাখনৰ এটা এণ্ড কি হৈ থাকে ফিক্স থাকে চৌকাঠটোৰ লগত কি হৈ থাকে ফিক্স থাকে সেই চৌকাঠটো আমাৰ সাপোজ ধৰিছোঁ কি হৈছে এইটো দ্যাট মিন্স ফিক্স থাকিব হিটো নিহিলে আৰু তাৰ চাৰিওফালে দৰ্জাখন কি হ'ব ঘূৰিব চাৰিওফালে বুলি নহয় এটা চাইডে আমি ঘূৰে সো আমি কি হ'ব ডোৰখন ৰোটেট কৰিব সো সেই ফিক্স এক্সিছডাল ইয়াত আমি কৈছোঁ এক্সিছ অফ ৰোটেশ্যন বুলি কনসিডাৰ কৰিছোঁ ঠিক আছে সো আমি এক্সাম্পলটো কি লৈছিলোঁ যে কনসিডাৰ এ সাৰ্কুলাৰ ডিস্ক হুইচ ইজ ৰোটেটিং এণ্টি ক্লকৱাইজ ডাইৰেকশ্যন okay about an axis of rotation passing to its center ঠিক আছে and কি হৈছে এটা এই যোনখন আমি ডিস্ক কৈছোঁ তাৰ কি আছে চেণ্টাৰটো ঠিক আছে কিন্তু চেণ্টাৰটো পাৰপেণ্ডিকুলাৰ ডাইৰেকশ্যনত আমি এক্সিছ ৰোটেশ্যনটো কনসিডাৰ কৰিছোঁ ঠিক আছে এতিয়া এই ডিস্কখনটো ঘূৰি আছে তেতিয়া আমি সাৰ্কুলাৰ ক্ষেত্ৰত মোশনৰ ক্ষেত্ৰত যেতিয়া যোনটো মুভ কৰি আছে ভেলোসিটি কনসিডাৰ কৰোঁ হেতু কি বুলি কনসিডাৰ কৰিছিলোঁ
এংগুলাৰ ভেলোচিটি ঠিক আছে সো এংগুলাৰ ভেলোচিটি কনসিডাৰ কৰো তাক কি দি ৰিপ্ৰেজেন্ট কৰে ওমেগা সো দা এংগুলাৰ ভেলোচিটি অফ দা ডিস্ক এজুনখন আমি ডিস্কখন ঘূৰাই ৰাখিছিলো দা এংগুলাৰ ভেলোচিটি অফ দা ডিস্ক ইজ along কি হৈছে along মনে ৰাখিবা along the axis of direction okay মই কিছু ওমেগা টু কথা কৈছো দেই মনে ৰাখিবা the angular velocity of the disk is what along the axis of direction এইফালে it means কি হৈছে the direction of angular velocity is not along the direction of motion is along the axis of direction but axis of direction মানে কোনটো যাইছে along the perpendicular to the along the perpendicular line to the key plane of the this disc confusion hoise ako koisu bhalke so ami ekhon disc loisu anti clockwise direction ri move kori ase center ase tar thoi dia ma perpendicular el draw koisu jakni ki ami ki koisu axis of rotation boli koisu thik ase ye fale rotate kori ase rotate koi thikile ki thibo ta velocity tam paim he velocity ami ki koisu angular velocity boli consider koisu now the angular velocity of the disc is close along the axis of direction yet ki korise this means that the direction of the angular velocity mane kuntu omega thik ase the direction of the angular velocity omega is not along the direction of motion of the disc ami efale ঘুৰি আছিল তো হেফলে angular velocity না থাকে so angular velocity direction কই দিব জিডাল আমি axis of rotation perpendicularly consider কৰিছো যেডিয়াল সেন্টাৰ থৈ দি গৈছিলে so এতে হেইডালৰ ফালে হে থাকিব ঠিক আছে কি কৈছো যে the angular velocity direction is along the direction of axis of rotation of the disc clear so the which is what perpendicular to the plane of the disc clear so এই ক্ষেত্ৰত আমি যদি এক্সাম্পল কনসিডাৰ কৰো সিম্পলি কি হ'ব angular velocity হ'ব একেদৰে আমি একটা বস্তুকে rotationৰ ক্ষেত্ৰত যদি কোন টৰ্ক হ'ব ঠিক আছে তাক আমি কি tau দি ৰিপ্ৰেজেন্ট কৰিছিলো okay torque is what acting on the body along the what axis of rotation মানে axis or ফলে আমাৰ এই হেই কোয়ান্টিটি টো থাকিব ডাইৰেকশন টো আমি যোন ফলে ডিস্কন ঘুৰি আছে হেফলে না থাকে এফলে আসলে ডিস্কন এনেকে ঘুৰি আছে আমাৰ কি আছে পারপেন্ডিকুলার ডাইৰেকশনৰ ই angular velocity বা টৰ্কৰ ডাইৰেকশন থাকিব ঠিক আছে তেনেকে angular momentum হ'ব পাৰে ওকে চিত্ৰা সো নেক্সট আমি এটা বস্তু কনসিডাৰ কৰো এটা সৰু বস্তু দ্যাট ইজ কি position and displacement vector so position বুলি কনসিডাৰ কৰিলে সিম্পলি আমি এটা xy system কনসিডাৰ কৰিছো এটা পয়েন্ট কনসিডাৰ কৰিছো সাপোজ p point so original পৰা এই distance টো আমি কনসিডাৰ কৰিছো কি suppose at a distance of what r vector that is called কি simply position vector মানে কি কৈছে a vector drawn from the origin of a coordinate system to the position of the particle at an instant is called what position vector ঠিক আছে অৰিজিনৰ পৰা এটা নিৰ্দিষ্ট ডিসটেন্স থকা পইণ্টক ঠিক আছে জিডাল লাইনে জয়েন কৰিছো ওকে a vector drawn from the origin of a coordinate system to the কি position of the particle at any instant যিকোনো সময়ত এই position of the particle at point p is called what position vector ঠিক আছে নাও ডিসপ্লেসমেন্ট বুলি যদি আমি কনসিডাৰ কৰো ডিসপ্লেসমেন্টৰ ক্ষেত্ৰত কি হ'ব সোয়া একে আমি xy সিস্টেম কনসিডাৰ কৰিছো ঠিক আছে সো এটা ডিসপ্লেসমেন্টৰ ক্ষেত্ৰত কিন্তু আমি কি হ'ব একদম সিম্পল the displacement vector of a moving particle in a given interval of time is directed line segment from the initial to the final position ইয়াত দুটা বস্তু আমি কনসিডাৰ কৰিম সো দ্যাট মিন্স আমি আগৰৰে একেটা কনসিডাৰ কৰিছো আমি খালি বুলি কি এটা পইণ্ট কি কনসিডাৰ কৰিছো p suppose at time কি কনসিডাৰ কৰিছো t আৰু এটা পজিশন আমি কনসিডাৰ কৰিছো suppose কি q his at time কনসিডাৰ কৰিছো কি t dash time ঠিক আছে এই ডিসটেন্স তো আমি কি লৈছো r ডিসটেন্স আৰু p o q ডিসটেন্স কি বুলি কনসিডাৰ কৰিছো r dash বুলি ঠিক আছে সো এতিয়া এই লাইনডাল দা লাইন জয়েনিং p and p dash this is called simply what displacement vector ঠিক আছে সো জিডাল লাইনে আমাক এই p আৰু p dash p আৰু q পইণ্টক জয়েন কৰিছে হে লাইনডাল আমি কি বুলি কৈছো simply displacement vector আমি যদি ৰিপ্ৰেজেন্ট কৰিবলৈ যাও position of the point p কেনেদৰে ৰিপ্ৰেজেন্ট কৰে simply at time t so op is equal to কি r vector
ঠিক আছে এইটো কি হ'ল এট টাইম t সাপোজ এট টাইম t ডেছ পজিশন অফ দ্য পাৰ্টিকল q এটা p এ দিদু তেতে p ডেছ বুলি দিলে বেছি ভাল হ'ব p ডেছ দ্যাট ইজ কি হ'ব o p ডেছ এট কি r ডেছ ঠিক আছে সো ইটস পজিশন কি হ'ল এবলি at point p dash at a distance of r dash at time t dash এতিয়া therefore মই যদি চাও displacement vector যদি লিখো displacement কেনেকৈ লিখিম তেলে displacement vector of the particle in the time interval displacement vector of the particle in the time interval কি হল কি টাইম ইন্টারভ্যাল কি আছিল t per t dash আছিল তো ফাইনাল টাইম কি t dash t is equal to কি হ'ব in the time interval t dash minus t কি হ'ব simply p কি হ'ব p dash হ'বনে বা এনেকৈ কি লিখিব পাৰোঁ p dash মানে কি simply মই p dash মানে কি বুঝো এই ডিসপ্লেসমেন্ট ভেক্টর তাকে আমি কি বুলি লিখিব পাৰোঁ simply this op dash minus কি op ক্লিয়াৰ এর বিষয়ে আমি অলরেডি পজিশন ভেক্টর কনসিডার কৰিছো সো তোমালোকে যদি ভিডিওটো স্টেপ বাই স্টেপ চাইছা বুজি পাইছা বুলি আশা কৰিছো পৰৱৰ্তী পৰ্যায়ত আমি বেলেগ বেলেগ ডেফিনিশন কনসিডার কৰিম ভেক্টৰ ওপৰত যেনেদৰে আমি পাম পজিটিভ ভেক্টৰ কি নেগেটিভ ভেক্টৰ কি ইকুৱেল ভেক্টৰ কি কোলিনিয়াৰ ভেক্টৰ কি কয় ঠিক আছে আৰু তাতকৈ ইম্পৰ্টেন্ট আটাইতকৈ বেছি ইম্পৰ্টেন্ট বস্তু দিছ ইউনিট ভেক্টৰ কা কয় আমি নিজৰ নেক্সট ভিডিওত আমি ডিসকাস কৰিম সো তোমালোকে যদি আমাৰ আগৰ ভিডিওটো স্কেলাৰ ভেক্টৰ কি বিষয়ে চাই লবা আজি ভিডিও ডেসক্ৰিপচনত মই লিংকটো দি ৰাখিছো সো আজিলৈ ভিডিওটো ইমানতে সামৰণি মাৰিছো আৰু এখন জনাব বিচাৰিছো যিসকলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিলে নাই সাবস্ক্ৰাইব কৰি লবা কাষতে থকা বেল আইকনটো টাচ কৰিবা যাতে আমাৰ প্ৰত্যেকটো তোমালোকে ভিডিও পাই থাকা আমাৰ ভিডিওবোৰ তোমালোকে নিজৰ ফ্ৰেণ্ড সাৰ্কেলৰ মাজত শ্বেয়াৰ কৰিবা যাতে তেওঁলোকে আমাৰ ভিডিওবোৰ চাব পাৰে আৰু তেওঁলোকে যাতে সামান্য পৰিমাণে হলেও উপকৃত হ'ব বুলি আশা কৰিছো সো আজি ভিডিওটো ইমানতে সামৰণি মাৰিছো সো ইউনিক সায়েন্স টিউটোৰিয়েলৰ পৰা তোমালোকক ধন্যবাদ জনাইছো